তোৰ গাড়ী দিবি না, তই যিখন চবে জানে, চবে জানে, চবে জানে, নাম চবে জানে মোৰ নাম। টর্চ দিখাও না মেজর আপি, টর্চ দিখা না, না টর্চ দিখাও, নিদিও নহয় মই যাম, দিবি নে নিদিও, দিবি নে নিদিও, সেইটো দিবি, মই নিদিও, মই যাম, ড্ৰাইভাৰ হয়, দিবি নিদিও, মেজৰ মোবাইল মারপিট নাই, মারপিট তো তারমানে মারপিট নয়, মারপিট নয় তারমানে নয় না, মারপিট নয়, যেটা মানে এই কথাখিন কই থাকতে, এই কথাই কই থাকতে মো ড্রাইভারজনে যে স্যার আপনি বলক মোক টানি পিনে নিব লৈছে, টানি পিনে মোক লৈ যাব লৈছে, বোলো মই এজন ওসিপ তেহতক মই ব্রিফিং করে আছো, তুমি মোক টানি নিয়া অধিকার কত পালা, তুমি আঁতরা বলে কইলো সিমানে কথাটো, সেইটো তাৰপৰা মই গাড়ীত যাব নহয় সেই গাড়ী চাবিটোৰ লগত কথাই মানে সেইখিনিয়ে কথা, সেইটো এইটো কথা কি হৈছে মই সেইটো চাব, মই ব্ৰিফিং, মোৰ ইণ্টাৰেষ্টটো মোৰ ব্ৰিফিং, তাৰমানে ডিউটি মোৰ কেইধৰণে ভালকৈ থাকিব পাৰে সেইটোৱে, সেইটো নাই নাই বগা বগী বগা বগী নহয় এইটো, এইটো জিলিকি আছে নামটো আপোনাৰ, এইটো ক'লৈ থৈছোঁ, সেইটো নামটো, এইটো সেইটো ওলাই আছে দেখোন, চবে জানে, চবে জানে, চবে জানে, নাম চবে জানে মোৰ নাম। কালি মানে ডিউটিত এফালে যোৱা হৈছিলে, যাওঁতে আহোঁতে তাৰপৰা আঠখিলীয়া নামঘৰত এটা ডিউটি থৈছিলে এছ এছ বি আৰু এজন মেজৰ, তাৰপৰা এই এছ এছ বি আৰু মেজৰে ডিউটি নামৰ বুলি অলপ চাইলেণ্ট বজায় ছাৰে, অলপ হেৰি এছ এছ বিৰ লগত অকণমান তৰ্ক বিতৰ্ক হোৱাত মই ছাৰ নেলাগে হ'ব বাদ দিয়ক বুলি কৈ তেতিয়া কওঁতে মোক গতা মাৰি দিয়ে, তই কোন ক'বলৈ, তাৰপিছত হাতত দুখ পালোঁ, মোক তাৰমানে গতা মাৰি দিওঁতে পৰোঁতে মই দুখ পালোঁ হাতত, বেচটোৰ কথা গম নাপাওঁ, মোৰ অ' চি ছাৰৰ লগত হ'ল, এছ এছ বি, এছ এছ বি আৰু হেৰি এছ এছ বি আৰু অ' চিৰ মানে তৰ্কাতৰ্কি হৈ আছিলে, মানে ডিউটি কিয় মৰা নাই, মানে ডিউটি থাকিব লাগিব, সি ক'লে মই তেতিয়া তৰ্কাতৰ্কি হওঁতে মই যে ক'লোঁ ছাৰ বাদ দিয়কচোন, বাদ দিয়ক বুলি তই ক'বলৈ কোন বুলি কৈ মোক গতা মাৰি দিলে। কালি তাত সেই কাজিয়াটো হোৱাৰ পিছত ছাৰে বেলেগ এখন গাড়ীত গুচি আহিলে, তাৰপৰা মই গাড়ীখন চাবিটো খুজিছিলে, চাবিটো প্ৰথমতে নিয়া নাছিলোঁ, মই ড্ৰাইভাৰ হয় মই চলাম বুলি কৈছিলোঁ, তাৰপৰা সেইটো অমান্তি হোৱাত মোক মেজৰজনক ক'লে ইয়াৰ চাবিটো চাৰ্জ কৰক, মানে চাবিটো লৈ দিব লাগে মেজৰজনে, তো মই ক'লোঁ যে মেজৰজনক মই ড্ৰাইভাৰ হয় মই চলাম গাড়ী, তাৰপিছত মোৰ অমান্তি বেছিকৈ কৈ দেখা দেখি মই চাবিটো দি দিছিলোঁ, দি দিয়াৰ পিছত আকৌ মেজৰজনক ঘূৰাই দিলে, মেজৰজনক ঘূৰাই দি পিনে তাৰপৰা ছাৰে বেলেগ এখনত গাড়ীত গুচি আহিলে।